গাইজ কি খবৰ আপোনালোকৰ আশা কৰোঁ আপোনালোকে চবেই ভালে আছে আৰু মোৰ ফালৰ পৰা বিহু বহুত শুভেচ্ছা যাচিলোঁ আৰু এতিয়া আমি গৰুক মানে মাহ হালধি সানি এতিয়া গৰুক গা ধুৱাব যাম চব ভিতৰতে আপোনালোকে সেইফালে চাই থাকক এইফালে হালধি আৰু এইফালে মাটিমাহ তিয়াই থৈছোঁ আৰু এইফালে লাও বেঙেনা হালধি থেকেৰা এইবোৰ কুটি কৰি লওঁ তাৰপিছত লগ পাই আছোঁ আপোনালোকক এইফালে মাটিমাহ পিচি হৈ গ'ল তাৰপিছত এতিয়া পিচিম হালধি পিচি আছোঁ এইফালে এতিয়া হালধি পিচিও হৈ গ'ল তাৰপিছত এতিয়া লাহেকৈ যাই মানে গৰুক গাত সানিম গৰুক গাত সানি হোৱাৰ পিছত তাৰপিছত মানুহৰ গাত সানি ল'ম আৰু এইফালে চাট বাৰি চিলাবলৈ লাও কাটিছোঁ তাৰপিছত এইফালে থেকেৰা বেঙেনা হালধি এয়া কাটি লওঁ তাৰপিছত চাট বাৰি চিলাম কাটি কৰি হৈ গ'ল এতিয়া চাট বাৰি চিলাই আছোঁ এইফালে গৰু মাথাত মানে শিঙত তেল লগাইছোঁ কাৰণ যাতে শিংকেইডাল দীঘল হৈ আহে বাকী গাইকেইজনী কি হ'ল মোৰ গাইটো ভয় লাগে এইটো গৰু বহুত ভয় লাগে চাপৰকেইটা চাচোন তাক কি কোলা চাহ কি কৰি আছে হানি আছে আৰু এইফালে এতিয়া গৰুক মানে মাহ হালধি সানি দিলোঁ পিছত এনেকৈ টানি লৈ গ'ল সেনেকৈ সানিব লাগে আৰু এইফালে ময়ো অলপ সানি দিলোঁ আৰু দিয়ক মাহ হালধি আৰু এইফালে যাতে বেমাৰ আজাৰ নাইকিয়া হয় সোনকালে যাতে ডাঙৰ দীঘল হয় আৰু তায়ে কামনা কৰিলোঁ আৰু এইফালে আমাৰ ছাগলীজনী আৰু ছাগলী পোৱালিটোকো অলপ সানি দিলোঁ বিহু বুলি সোনকালে যাতে ডাঙৰ দীঘল হয় আৰু দেই আমি আহি গ'লোগৈ গৰুক গা ধুৱাবলৈ হাতত চাট বাৰি আৰু ইফালে দেউতাহঁত গৈ আছে এতিয়া ব'লা আমি এইটো পুখুৰীটো গা ধুৱাইছিলোঁ এইটো পুখুৰীটো এবাৰ কিন্তু এই পুখুৰীটো পানীখিনি ইমান এটা ভাল নহয় যায় আমি এতিয়া আহি পাই গ'লোঁ পথাৰ সেইটো হৈছে পুখুৰী সেইটো ইয়াতে আমি গা ধুৱাম এতিয়া চাওক আৰু এইফালে গৰুক পুখুৰীত নমাই দিলোঁ দেখিছে গা ধুৱাই আছে অলপ মানে মই আঁতৰত আছোঁ মানে পাই আছোঁ পুখুৰীটো ত' অলপ জুম কৰি দেখাব লগা হৈছে চাওক ময়ো অলপ আৰু গৰু পোৱালিটো গাটো ধুৱাই দিলোঁ আৰু দিয়ক বিহু বুলি বিহু বুলি আমিও অলপ পুখুৰীত অলপ গা ধুলোঁ আৰু দিয়ক মানে ডুব এটা মাৰিলোঁ আৰু বিহু বুলি যাতে বেমাৰ আজাৰ যি আছে সকলো যাতে যায়
এইকেইটা পোৱালি দেখিছেনে মই অলপ জুম কৰি দেখাই দিছোঁ সিহঁতে মানে পানীত নামি অহা নাই আৰু ৰাতিতে মানে বোকাতে লেটি বেটি হৈ গা ধুই গৰু গা পা ধুই হৈ গ'ল এতিয়া লাও খা বেঙেনা খা বছৰে বছৰে বাঢ়ি যা মায়ে সৰু বাপে সৰু তই হ'লি বৰ গৰু চ' এইফালে লাও বেঙেনা মাৰি আছে গা পা ধুই আজি হ'লে একে তামাম মস্তি কৰিলোঁ আজি আৰু বোলে ইয়াত তেতিয়া খাই আহি আছোঁ এতিয়া ঘৰত যাওঁ ঘৰত যায় ভালকৈ গাটো ধুম পুখুৰী পানী লেতেৰা পাতে আৰু যায় গা পা ধুই আজৰি হৈ গ'ল ভিডিঅ'টো চাই ভাল লাগিছে যদি তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব আজিলৈ বাই